Hi everyone, selamat datang di semua orang nonton video loy. To, hari ini video tuh olah beli kebo. Mau jam dokonot, mau kihor dokon, ki dokon. Apa nih loko saya dapat video tuh hekol lagi. To video tuh hekol loko saya dapat apa nih loko kompa bo, mau kihor dokon. To vlog tentu kami dokonok loko jadi aku. To vlog. Balu mau dokan, to dokan akhir mau dokannya kuli, tuh sakit diri lo beri agak, to itu dokan kan mau kihot dokan, ki apna loko kami tamu, to dokan kan harusnya mau salon, to eh salon kan apa mau lora suwali dua tara kamu koro, to dokan kan apna loko apa silo, kan harusnya siar siar bottom mana kan ini raksu, dukan rakana jadi tuh kayak kamu tuh mau kelihatan dia so, ini kosmetik item ini, di dalam tuh aku bano nai, bagi home theater tuh sekarang gelas kan tuh dia sih, tapi filter tuh asli, itu berbahar koran nih, panir bau tayron, tuh bagi panir tank kita rakhi disu, bagi fitur file bonom baru, bonom boleh habis so kalau salah aku tuh disu. Dokan room tuh mana ki usi bau puron a room, kita room tuh satar nih hun mukut, to bagi upor dekhi ceiling lo bano nai, agore hei এই রুমটো জি আগর সিলিং আছিল এই দরজা সিলিংই আছে বর্তমান মই একো করা নাই সম্মুখত 57 হৰ কাৰণে মই সম্মুখত গেটখন দিব পৰা নাই তথাপিটো কিবাকে কিবা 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 কৰি উল্লা উল্লা কৰি অলপ গেটখন দিম বুলি ভাবিছো মানে কি অসুবিধা হৈছো আলিৰ কাম কৰো যেতুকে দোকানৰ সম্মুখটো বৰ্তমান এনে হৈ আছে অৱস্থা হয়া তথাপিটো তাৰে মাঝে দিয়াৰ কামখিনি কৰি আছো চলি আছো দোকানৰ সন্মুখত এনেকে এখন পোষ্টাৰ লগাই দিছো যাতে অলপ ভাল দেখা হয় দোকানখন নাম কি এখন রাখি দিলো ইয়াৰ হৰু জীৱন হৰু দোকান এতে কাম গটেখানি কৰো মই তো কাম কবা গলি পার্লাৰৰ কাম গটেখানি হৈ যায় তথাপিতো তাৰে মধ্যে কোনোবাটো কামত অসুবিধা হলে মই এটা কাম নকৰো এটা ৰানিং ৱাটাৰ কৰাই নাই মই বহুত কাম বাকী আছে দোকানখনৰ লাহে লাহে কৰি আছো একদম সৰুকৈ আৰম্ভ কৰিছো চলি আছো আৰু কিভাৱে বহুত কাম বাকী আছে এই দোকানখন থকাৰ কাৰণে মই ভিডিঅ'বিলাক দিওঁতে দেৰি হয় কাৰণ এই দোকানখন একদম খুলবাই লাগিব এই দোকানখনৰ পৰা মই ইনকাম কৰি আছো ধৰক দুই পইচা ইনকাম কৰি আছো এই ইনকামখিনিতে মই ঘৰখন চলি আছো তো সেইকাৰণে দোকানখন ৰাতিপুৱা খোলো মোটামুটি দুটামান বজাত বন্ধ কৰি দিওঁ দুটামান বজাত বন্ধ কৰি ভাত খাব যাওঁ ভাত খাই আহি পিনে আৰু ভাতিবিলাক খুলি দিওঁ তাৰে মাজেদি যোনদিনাখনে ভিডিঅ' বনাব যাওঁ ইউটিউবত ভিডিঅ' দিয়াৰ কাৰণে যোনদিনা বনাব যাওঁ সেইদিনাখনে ভাতিবিলাক দোকানখন বন্ধ কৰি দিওঁ দোকানখন মই খুব কম পইচা দি আৰম্ভ কৰিছোঁ মানে কি হৈছে যিখিনি বস্তু লাগে সেই বস্তুখিনিহে আনিছোঁ একদম কম পইচাত আৰম্ভ কৰিছিলোঁ দোকানখন মই পাঠশালাত কাম কৰিছিলোঁ আগতে পাঠশালাত মই চাৰি বছৰ কাম কৰিলোঁ তো কিমানৰ বেলেগৰ দোকানত কাম কৰিম তো নিজাকে দিলোঁ কম পইচা দি হ'লেও আৰম্ভ কৰিলোঁ দোকানখন এতিয়া লাহে লাহে কৰি থাকিম আৰু ইমান নতুন নাই আৰু যিখিনি পাৰোঁ লাহে লাহে কৰি থাকিম আৰম্ভ কৰিছিলোঁ মই এনেকৈ এখন এখন গ্লাছ দিছিলোঁ এখন গ্লাছ দি কিনে চেয়াৰখন আনিছিলোঁ তাৰপিছত ইভাগে এইখিনি বাঢ়ি দিলোঁ এই ভিতৰত দেখি বাঢ়ি দিলোঁ তো ভিতৰত দেখি কাম বহুত বাকী আছে এনেকৈ কথা কৈ থাকোঁতে থাকোঁতে কাষ্টমাৰ আহিল তো কামটো মই কৰি লওঁ কাম কৰি উঠি আৰু মই ভিডিঅ' কৰি আছোঁ কৰোঁতে মোটামুটি সময় এটা দুটা বাজি গেল তো এটা ঘৰত যাম ঘৰত যে ভাত চাত খাই ভাটিবিলাক আৰু আহিম তো দোকানখন বন্ধ কৰি দিওঁ এই অলপ আগত যে কৈছিলোঁ সেই মই দোকানত মোৰ চাতান নাই এনেকৈ কাঠত দৰ্জা দি থোৱা আছে মোৰ দোকানৰ পৰা ওলাই আহি পাব এতিয়া লক্ষী পূজা হয় এইখন লক্ষী পূজাৰ ফিল
এইটো হৈছে লক্ষী বাজার মন্দির। মন্দিরটো বানে আছে, আগৰ মন্দিরটো সাপৰি গৈছিল, ভাঙছে, নতুনকে বনে আছে। अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है। तो आही बालू मोर घर, तो आज इस वीडियो तो इमान थे आपको, जो भी वीडियो से भर पर लाइक करिबो, कमेंट करिबो, और जो भी मोर चैनल तो नतुन कोई चाहिए से वीडियो तो चैनल तो सब्सक्राइब कर दिबो, और लोगों ने थोड़ा घंटा बटन तो ऑल कर उठाबो।